কাইলৈৰ দিনটো হ'ব এটা বিশেষ দিন। মুছলিম দেশৰ নদীৰ পানীৰেও হ'ব ৰাম মন্দিৰৰ জলাভিষেক। এতিয়া উত্তৰ প্ৰদেশত মাফিয়া আতিক আহমেদক লৈ চৰ্চা নহয়, চৰ্চা চলিছে যোগী আদিত্যনাথ চৰকাৰৰ এক ভব্য অনুষ্ঠানৰ। সাজু হৈছে সকলো 23 এপ্ৰিলৰ বাবে। এই দিনটোৱে সকলোকে আচৰিত কৰিব, কাৰণ এই দিনটোৰ বাবে যোগী আদিত্যনাথলৈ বিশ্বৰ 155 দেশৰ পৰা আশীৰ্বাদ পঠিওৱা হৈছে। এই দেশসমূহৰ ভিতৰত আছে চাইনা, পাকিস্তান, ৰাছিয়া আৰু ইউক্ৰেইনো। কাইলৈ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে দেশৰ 155 পবিত্ৰ নদীৰ পানীৰে ভগৱান ৰাম মন্দিৰৰ প্ৰতিমূৰ্তিৰ জলাভিষেক কৰিবলৈ গৈ আছে। ৰাম মন্দিৰৰ জলাভিষেক কেৱল ভাৰতৰ পবিত্ৰ নদীৰ পানীৰেই নহয়, বিশ্বৰ বহু নদী আৰু সমুদ্ৰৰ পানীৰেও হ'ব জলাভিষেক। আপোনালোকে জানক যে ৰাম মন্দিৰৰ জলাভিষেকত আমেৰিকা, ব্ৰিটেইন, কানাডা, ইটলী, চাইনা, জাৰ্মানী, ছুইজাৰলেণ্ড, ৰাছিয়া, ইউক্ৰেইন আদি দেশৰ পানী উত্তৰ প্ৰদেশলৈ পঠিওৱা হৈছে। আমোদজনক কথাটো হৈছে বিগত এবছৰ ধৰি ইউক্ৰেইন ৰাছিয়াৰ মাজত যুদ্ধ চলি থকাৰ পিছতো দুয়ো দেশে ৰাম মন্দিৰৰ নামত পানী পঠিয়ায়। এইবাৰ শুনক পাকিস্তানৰ বিষয়ে। পাকিস্তানৰ পৰা জল আনিবলৈ কিছু সমস্যাৰ সৃষ্টি হয়। পাকিস্তানৰ পৰা ৰবি নদীৰ পানী অনাৰ কথা হৈছিল। ৰবি নদী যি ভাৰতৰ পৰা বৈ গৈছে পাকিস্তানলৈ, কিন্তু সমস্যা হৈছিল এই পানী পাকিস্তানৰ পৰা আনে কেনেকৈ, যিহেতু দুই দেশৰ মাজত আদান প্ৰদান চলি থকা নাই। কিন্তু এনে কোনো শক্তি নাই যি বাধা হ'ব পাৰে ভগৱান ৰামৰ কাৰ্যসূচীত। সেয়ে পাকিস্তানৰ ৰবি নদীৰ পানী প্ৰথমে ডুবাইলৈ পঠিওৱা হয় আৰু ডুবাইৰ পৰা ৰবি নদীৰ পানী ভাৰতলৈ প্ৰেৰণ কৰা হয়। এতিয়া কেৱল অপেক্ষা ভব্য অনুষ্ঠানৰ সাক্ষী হবলৈ। নিউজ ডেস্ক, টাইম 8।